আছো স্টুডিওত মই পাপৰি নীটৰ প্ৰশ্নকাকত ফাদিল কাণ্ডৰ গুছৰ পঞ্জীয়ন নীটৰ প্ৰশ্নকাকত ফাদিলৰ গুছৰ পঞ্জীয়ন সিবিআই নীট বিখংগতি তদন্তৰ দায়িত্ব সিবিআই অৰ্পণ কৰিছিল কেন্দ্ৰ এই ঘটনাৰ জড়িতৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি চৰকাৰৰ কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয়ৰ নীট পিজি পৰীক্ষা বাতিল প্ৰশ্নকাকত ডাৰ্ক নীট আৰু টেলিগ্ৰামত বিতৰণ হোৱাৰ পাছতে পৰীক্ষা বাতিল এনটিৰ সঞ্চালক সুবোধ কুমাৰ সিঙক অপহৰণ নীট নেট বিখংগতিৰ পিছতে কেন্দ্ৰীয় চৰকাৰৰ সঞ্চালক প্ৰধানক অপহৰণ প্ৰদীপ সিং খাৰোলাক এনটিৰ সঞ্চালক প্ৰধানৰ দায়িত্ব আই টি পি অ' ইণ্ডিয়া ট্ৰেড প্ৰমোচন অৰ্গেনাইজেচনৰ চি এম ডিৰো দায়িত্বটো আছে প্ৰদীপ সিং খাৰোলা নীটৰ প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড ৰবি আত্ৰিক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰ আৰক্ষীৰ বিত্তীয় অপৰাধ গোটৰ তথ্যৰ ভিত্তিত গ্ৰেপ্তাৰ হোৱা ৰবি আত্ৰিৰ আছে প্ৰশ্নকাকত ফাদিলৰ বহু কলা অধ্যায় পি এম টি আৰু এইমছ পি জি পৰীক্ষাৰ প্ৰশ্নকাকতো ফাদিলৰ আঁৰত আছিল এই ৰবি আত্ৰি ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত ভাগ লয় ডঃ শৰ্মাই ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যখনৰ প্ৰভাৰী দায়িত্বত থকা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত ৰাঁচীত থকা বিজেপি কাৰ্যালয়ত বৈঠক অনুষ্ঠিত হয় দেশৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উচ্চস্তৰীয় বৈঠকত ভাগ লয় দেওবাৰে নৰ্থ ব্লকত অনুষ্ঠিত হয় এই উচ্চস্তৰীয় বৈঠক দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমতো শেহতীয়াকৈ বানে সংহাৰী ৰূপ ধাৰণ কৰে এতিয়া বিপদ সীমাৰ ওপৰে বৈ আছে কপিলী আৰু কুচিয়াৰা ৰাজ্যত বানত ক্ষতিগ্ৰস্ত হৈছে বাৰখন জিলাৰ হাজাৰো অধিক গাঁৱৰ 3.5 লাখৰো অধিক লোক চৰকাৰে বান ক্ষতিগ্ৰস্তৰ বাবে ভিন্ন স্থানত 120টা আশ্ৰয় শিবিৰ পাতিছে অৰুণাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অৰুণাচলৰ কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাট পথ বিস্তৰ ক্ষতি সাধন হৈছে কেইবা ঠাইতো অৰুণাচলৰ ডাৱৰ বিস্ফোৰণৰ ফলত নামি অহা পানীৰ ঢলত ধ্বংসপ্ৰাপ্ত হৈছে কেইবাটাও বাসগৃহ বহুকেইখন বাহনো পানীৰ ঢলে উটুৱাই নিছে ৰাজপথত জমা হৈছে একঁকাল পৰ্যন্ত পানী পানীৰ ঢলে বুৰাই পেলাইছে বহুকেইখন ঠাই ডাৱৰ বিস্ফোৰণৰ ফলত এক প্ৰকাৰ যাত্ৰা ব্যাহত হৈ পৰিছে অৰুণাচলৰ ৰাজধানী চহৰ ইটানগৰত নাহৰ লগুণতো একে পৰিৱেশে দেখিবলৈ পোৱা গৈছে ডাৱৰ বিস্ফোৰণে ৰাজ্যখনৰ ৰাজধানী চহৰখনত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে অৰ্ধশতাধিক যান বাহন বাঢ়নি পানীত ডুব গৈছে পাহাৰৰ পৰা নামি অহা ধাৰাসাৰ পানীৰ ঢলে ব্যাহত কৰিছে ইটানগৰৰ স্বাভাৱিক জনজীৱন এতিয়া বান পৰিস্থিতি উন্নত হোৱা নাই ইটানগৰত সম্ভাৱ্য দুৰ্ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি অৰুণাচল প্ৰশাসনে সতৰ্কবাণী জাৰি কৰাৰ লগতে স্পৰ্শকাতৰ অঞ্চলসমূহত যাতায়াত বন্ধ কৰি দিছে মহা অম্বুবাচী উপলক্ষে দেওবাৰে পুৱতি নিশাৰে পৰা কামাখ্যা ধামত উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হয় কামাখ্যা ধামলৈ সোঁত বৈছে হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থী দেশী বিদেশী ভক্তৰ সমাগমেৰে উখল মাখল হৈ পৰিছে নীলাচলৰ কুকুৰ 22 জুনৰ পৰা আৰম্ভ হোৱা মহা অম্বুবাচীৰ বাবে বন্ধ কৰি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আনহাতে 26 জুনৰ নিত্য পূজাৰ পাছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ 25 জুনৰ নিশা 9:07 অম্বুবাচীৰ নিবৃত্তি খালী ভৰিৰে নীলাচল পাহাৰৰ তলৰ পৰা কামাখ্যা মন্দিৰলৈ গৈছে ভক্তসকল অম্বুবাচী মেলাৰ প্ৰথম দিনটো 2 লাখ ভক্তৰ সমাগম দেওবাৰে দ্বিতীয় দিনাও মা কামাখ্যা ধামত বৃদ্ধি হৈছে ভক্তৰ সমাগম নিশা 8 বজাৰ পিছত কোনো কাৰণত প্ৰৱেশ কৰিব নোৱাৰে শক্তিপীঠ কামাখ্যা পুনৰবাৰ কঠোৰ নিৰ্দেশনা কামাখ্যা দেৱালয়ত মা কামাখ্যা মন্দিৰত আহিব বিচৰাসকলে নিশা 8 বজাৰ পূৰ্বে প্ৰৱেশ কৰিব পাৰিব নীলাচল ধামৰ ওপৰলৈ আনিব নোৱাৰিব জোতা চেণ্ডেল পদব্ৰজে মন্দিৰলৈ আহিব লাগিব প্ৰতিগৰাকী ভক্ত এই পৰ্যন্ত সকলো শান্তি শৃংখলাবদ্ধভাৱে চলি আছে বুলি মন্তব্য আগবঢ়ালে মা কামাখ্যাৰ দলৈ গোবিন্দনাথ শৰ্মাই দেওবাৰে নিশা 8 বজাৰ লগে লগে কামাখ্যা ধামলৈ যোৱা পথ প্ৰশাসনে বন্ধ কৰি দিয়াৰ ফলত ভক্তৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় কিয়নো হাজাৰ হাজাৰ দৰ্শক সোমাব পৰা নাই কামাখ্যা ধামত যাৰ ফলত পথ বন্ধ কৰি দিয়াৰ পিছত ভক্তসকল অসন্তুষ্ট হৈ পৰে ভেকু বাহনত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া টাস্ক ফৰ্চ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলি বজাৰৰ বৰ্ধিত দাম ৰোধ কৰাৰ উদ্দেশ্যে জিলাই জিলাই টাস্ক ফৰ্চ গঠন কৰা হৈছিল মুখ্যমন্ত্ৰীৰ দ্বাৰা কিন্তু আজিলৈকে এই টাস্ক ফৰ্চ গঠন হ'ল নে নাই সেয়া কিন্তু স্পষ্ট নহয় আজিলৈকে শাক পাচলিৰ বজাৰৰ লগতে আনকি দোকানতো দেখিবলৈ পোৱা নগ'ল টাস্ক ফৰ্চ যাৰ ফলত অসাধু ব্যৱসায়ীয়ে নিজৰ ইচ্ছামতে সামগ্ৰীৰ দাম বঢ়াইছে বজাৰলৈ গৈ ত্ৰাহি মধুসূদন ফৰিছে সৰ্বসাধাৰণ জনতাই গুৱাহাটীৰ বজাৰত সতৰ্কৰ তলত নাই পাচলি আনকি চাউল দাইলকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিৰ সৰ্বহাৰা হৈছে সাধাৰণ জনতা এই ক্ষেত্ৰত কাণসাৰ নাই চৰকাৰ প্ৰশাসন কিংবা বিভাগীয় কৰ্তৃপক্ষৰ ইয়াৰ উপৰিও নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক গুৱাহাটী কেন্দ্ৰ কাৰাগাৰৰ সহকাৰী জেইলাৰক বদলি দিলীপ চক্ৰৱৰ্তীক শাস্তিমূলক বদলি গৃহ বিভাগত দিলীপ চক্ৰৱৰ্তীক নগাঁও কাৰাগাৰলৈ বদলি দিলীপৰ বিৰুদ্ধে কাৰাবন্দী কুখ্যাত কয়দীক মোবাইল ফোন যোগান ধৰা অভিযোগ নিউজ 18ত ফাদিল হৈছিল গুৱাহাটী কেন্দ্ৰ কাৰাগাৰৰ অৰাজকতা
বকলামপাড়াত আৰক্ষী এনকাউণ্টাৰ দেওবাৰে নিশা দুধৰ্ষ ডকাইত এটা লৈ আৰক্ষীৰ গুলীচালনা ভৰিত গুলী লাগি আহত হয় দুধৰ্ষ ডকাইত কেনাৰাম বসুমতাৰী উৰফে মটো আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়তে আৰক্ষী গুলীচালনা কৰিবলৈ বাধ্য হয় গুলীবিদ্ধ কেনাৰাম বসুমতাৰীক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে উল্লেখযোগ্য যে শুকুৰবাৰে নিশা এ টি এম চোৰৰ চক্ৰ এটাক গ্ৰেপ্তাৰ কৰিছিল কামৰূপ আৰক্ষীয়ে কেনাৰামক লৈ আৰক্ষীয়ে তদন্ত কৰাৰ সময়তে পলায়নৰ চেষ্টা কৰে দুধৰ্ষ ডকাইত কেনাৰাম বসুমতাৰীয়ে গুৱাহাটীৰ এক্সৰো বাৰত ভয়ংকৰ ঘটনা বাৰ কৰ্তৃপক্ষই ঘূৰলা ঘূৰিকৈ প্ৰহাৰ কৰিলে এগৰাকী মহিলা শনিবাৰে নিশা প্ৰায় 12:30 বজাত সংঘটিত হৈছিল এই ঘটনাটো ৰবি নামৰ এজন বাউন্সাৰৰ নেতৃত্বত 10-12 জনীয়া দলে আক্ৰমণ কৰাৰ অভিযোগ এটা জন্মদিনৰ অনুষ্ঠানত ভাগ ল'বলৈ গৈছিল মহিলাগৰাকী ৰবি নামৰ বাউন্সাৰগৰাকীয়ে প্ৰথমে ভিতৰৰ কোঠালৈ মাতি নিয়ে তাৰপিছতে বিনা কাৰণত প্ৰহাৰ কৰাৰ অভিযোগ মহিলাগৰাকী এই ঘটনাৰ নিশাই ভঙাগড় থানাত গোচৰ কৰিবলৈ গৈছিল মহিলাগৰাকী কিন্তু ভঙাগড় থানাই গোচৰ লোৱাৰ পৰিৱৰ্তে ভুক্তভোগী মহিলাগৰাকীক লাঠিৰে প্ৰহাৰ কৰি উলিয়াই দিয়াৰ অভিযোগ অৱশেষত 5 বজাত মহিলা থানাত গোচৰ ৰুজু কৰিছে মহিলাগৰাকী অৱশেষত শুৱালকুছি আৰক্ষী জালত পৰিল বহিৰাজ্যৰ 2 দুৰ্ধৰ্ষ খুনচোৰ ৰাজ্য প্ৰান্তে প্ৰান্তে জুৱেলাৰী দোকানত শ্ৰীকান্ত সংঘটিত কৰি অসম আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল ধৃত খুনচোৰ দুটা দুমাহৰ পূৰ্বে তিনিচুকীয়া আৰু তাৰ পাছত কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত থকা জুৱেলাৰী দোকানত হাত চাফাই কৰি নিৰ্বিঘ্নে ঘূৰি ফুৰিছিল মধ্যপ্ৰদেশ ভূপালৰ 2 চোৰ হাফিজ আলী আৰু সাগৰ মিশ্ৰ 18 জনত সোণ ক্ৰয় চলেৰে শুৱালকুছি বজাৰস্থিত যতীন চন্দ্ৰ জুৱেলাৰ্ছত চুৰিকাণ্ড সংঘটিত কৰিছিল এই 2 চোৰে পঞ্চম দিনত ঢকুৱাখনা থানাত উপস্থিত সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ নিৰ্দিষ্ট সুনীল গগৈৰ সন্ধানত পৰিয়ালৰ লোকক মাৰাথন জেৰা চলাই আছে যদিও আৰক্ষীয়ে এতিয়ালৈকে কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম নাই হোৱা সুনীলৰ পত্নী পুত্ৰ ভতিজাকৰ লগতে অন্য এগৰাকী মহিলাকো আৰক্ষীয়ে সোধা পোছা কৰি আছে ৰাজমিস্ত্ৰী জাহাংগীৰৰ সৈতে সম্পৰ্ক থকা মহিলাগৰাকীক গোপন স্থানত ৰাখি আৰক্ষীয়ে জেৰা চলাইছে পূৰ্বে 4 দিনে দিনযোৰা জেৰাৰ অন্তত স্বাস্থ্য পৰীক্ষা কৰি ঘৰলৈ যাবলৈ দিয়া হৈছিলে সুনীল গগৈৰ পত্নী আৰু পুত্ৰক ইপিনে তদন্তৰ নামত আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপিত কৰিছে সুনীলৰ পৰিয়ালে শিলচৰত অপহৰণকাৰীলৈ আৰক্ষীৰ গুলী চালনা আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে মান্নান আহমেদ আৰক্ষীক প্ৰহাৰ কৰি পলায়নৰ চেষ্টা চলাইছিল মান্নানে অপৰাধী মান্নানৰ আক্ৰমণত আহত হৈছে এগৰাকী কনিষ্টবল আহত কনিষ্টবলজন জেচিমুদ্দিন লস্কৰ গুলীবিদ্ধ অপৰাধী আৰু আহত কনিষ্টবলক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে অপহৰণৰ পাছত চোকা অস্ত্ৰৰে হানি খুচি হত্যাৰ চেষ্টা এজন যুৱকৰ নৈ পাৰত অপহৰণকাৰীয়ে পেলাই থৈ অহা যুৱকক তেজেৰে টুমুৰালি অৱস্থাত উদ্ধাৰ কৰিলে মাছমৰীয়া নিশা হাজোৰ দামপুৰত সংঘটিত হৈছে এই চাঞ্চলকৰ অপহৰণকাণ্ডৰ ঘটনা আলকা চালি নামৰ এজন যুৱকক ৰাজপথৰ পৰা অপহৰণ কৰি নি হানি খুচি হত্যাৰ চেষ্টা চলালে 8 জনীয়া এটা দুৰ্বৃত্তৰ দলে ভিনীহেকৰ সৈতে ৰাজপথেৰে বাইকত আহি থকা অৱস্থাত পূৰ্বৰে পৰা খাপ পিটি থকা দুৰ্বৃত্তৰ দলটোৱে আগভেটি ধৰি সংঘটিত কৰে এই অপহৰণকাণ্ড ৰাজপথত আলকাছ আলী আৰু ভিনীহেকক প্ৰথমে বাইকৰ পৰা নমাই পৰ্যুপৰি প্ৰহাৰ কৰে 8 জনীয়া দুৰ্বৃত্তৰ দলে তাৰ পাছত ঘটনাস্থলীৰ পৰা আলকাছক ধৰি বান্ধি লৈ উদ্ধাৰ হয় দুৰ্বৃত্তকেইটা এই ভয়ংকৰ কাণ্ডৰ বিষয়ে অৱগত হোৱা যুৱকজনৰ পৰিয়ালত হাহাকাৰ লাগে লগে লগে খবৰ কৰা হ'ল আৰক্ষীক হাৰ্ডিয়া অঞ্চলৰ নৈ পাৰৰ খেতিপথাৰত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছে আলকাছ আলী নিশা মাছলৈ যোৱা মাছমৰীয়াৰ দলে খেতিৰ মাজত অতি সংকটজনক অৱস্থাত উদ্ধাৰ কৰি 20 বছৰীয়া যুৱকজনক ডি এম চি এইচত ভৰ্তি কৰোৱা হৈছে আঘাতপ্ৰাপ্ত আলকাছক বিশিষ্ট আৰক্ষীৰ ঘোঁৰামৰা শিৱম পথত ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা চলা অভিযানত জব্দ হৈছে 4 পেকেট ড্ৰাগছ প্ৰতিস্থাপনৰ কেছ ড্ৰাগছ প্ৰতি কণ্টেইনাৰসহ নগদ 10,000 টকা জব্দ হৈছে অভিযানত এখন স্কুটীসহ 4 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে দুটা আটাইকেইটাৰ ঘৰ হৈছে বৰপেটাত ডিব্ৰুগড়ত আৰক্ষীৰ জালত ড্ৰাগছ সৰবৰাহকাৰী চহৰখনৰ কালিবাৰীত গোপন সূত্ৰৰ ভিত্তিত আৰক্ষী অভিযান চলাই 15.50 গ্ৰাম ড্ৰাগছ জব্দ কৰে আজাদ আনচাৰী নামৰ লোকজনৰ ঘুমটি দোকানৰ পৰা 99টা কণ্টেইনাৰত 15.50 গ্ৰাম ড্ৰাগছ উদ্ধাৰ কৰিছে আৰক্ষীয়ে কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈ ৰেল ষ্টেচনৰ পৰা সন্ধানহীন গহপুৰৰ বাগৰ পথাৰৰ এজন যুৱক যাদৱ দাস নামৰ যুৱকজন একে গাঁৱৰে কেইজনমান যুৱকৰ লগত বাংগালোৰলৈ গৈছিলে 17 জনক বিশাখাপট্টনম ষ্টেচনত ৰেলৰ পৰা অকণমান সময়ৰ বাবে নমাৰ পিছতে সন্ধানহীন হৈ পৰে দেওবাৰে হোজাই চিকাৰী গেটৰ সমীপত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ মৃত লোকজন যাত্ৰীবাহী ৰেলৰ পৰা পৰি মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে এপিৰে নিহত লোকজনৰ এতিয়াও সন্ধান পোৱা হোৱা নাই ঘটনাস্থলীত হোজাই ৰেল আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত নগৰ এছ পি আৰু ডি এছ পিৰ নাম লৈ ব্লেকমেইলিং অনলাইন যোগে উপহাৰ কুপন বিক্ৰী কৰা 33 জন যুৱকে আৰক্ষীৰ নাম লৈ ভাবুকি কচোৱাৰ 2 দালালৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে আৰক্ষীৰ নামত লিখিত কাগজ উলিয়াই অবৈধভাৱে ধন ঘটাৰ চেষ্টা কৰিছিল এই 2 দালালে
Sankular Abdul Motlif Rope Chinese are joinal Rope Kanara Birute, A Obizu Gutapito, who said Tatrizon Dubokorpra, Hoy Habukire, Honda Bikurus, Nizoka Aruki Lubulis and Akidisile, Arukupon Bikikora, A Upohar Kupon Bikikora, A Zubokazon, A Dui Dalale, or Tat Edui Dalale, Nogar, Aruki Namlo, Punhurpa, Ponsasa Tokalwar, Obizu Gutapito. Upayant hoi Tetris Graki Zuboke, Tito Dui Dalalor Birute Kosot, Aruki Tanada as a hard akil, where Tanada as a hard akil for a piece of Bortoman Polato Quese, Joinan Aru Abdul Motif. Rajot Punor, Love Jihadur Kotana, Baxter Hedaipur, Abdul Rahman Ali, Namor Jubox and Izoke Rahul Das Buliboris, Vedi Premor, Homporkos, Hapon Kurzil, Agoraki Kikuri, Kuitari Kotana Puhola Harpisot, Rizal of Batopadi. Duburi Goripurot, Bolotmara, Indian oil petrol pump of Solisil Untonras, petrol of Poribote Grahoko Panidi, Ram Thogon, petrol pump Kotipo, Korea, Bizukutapankora, Grahoko, Marpito, or Bizuk, petrol pump Kotipo, Korbirute, Itimate petrol pump or manager of Katokurs of Goripur Aruki. Hosai drugs or Birta Aruki of Bizan, Hukubranika, Epsia, Rudot Rise, Koratokori, Aruki, Gotidia, Zafur Aliko, Honibranika, Pup, Toniram Potter on Solo, drugs or Hontanot, Obizan Solar, Kyoto Bizanot Aruki, Zafur Ali, Pisor Piti, Hobibur of Manamor, An Eta. Drugs for a brokery correct. Digwe Eknong, Borbilla, Rastok, Hypoton, Guru Garibra, Hong Kong Rokar, Visugot, Ezon, Digwa, Ruki Katakorahoi, Stanio Lukar, Dolphon Gotone, Sukafa, Setiano, Juanjon of Koratokore, Aruki, Juanjon of Koratokora Homer, Draspot of Doctor Porositor, Sustiko. Sukafa, Setiano, Juanjon, Posakopa, Nimplate, Atora, Guru Garibra, Hong Kong Rokar, Visugo Tabito, Saturday's long Rastok Hypoton, Guru Garibra, Hong Kong Rokar, Koritoka, Protekokori, Baiko, Juanjon of Kapotokore, Rise, Episode Kotnasuri, Digwa, Ruki Pusitoi, Obisuta, Aruki, Juanjon of Kanalubi. Baksa Kustrabari Panipuri Fontani Hua Jiboko Method Utarko. Sepalano did God to Bolego Honibra and Kuzo Jibokson. Thereby SDR Pahini Utarko Method into Method Jibokson, Baksa Murajor, Monsel Khan. Bahagor drugs a hot Jiboko Katok, Nemuguri, Reki Bame Namor as on Jiboko Puroni, the photo long of drugs on Kurtoka Bosat, Stanurize, Korato Korea or Kipson's idea. A cotton another drugs or Burakari, Papuali, Kotansolibra Pola. দিল্লীত অসমৰ দম্পতীৰ চৰম সিদ্ধান্ত দিল্লীৰ দ্বিতীয় পত্নী সহ আত্মহত্যা কামৰূপৰ কোনাপুৰৰ ভাস্কৰ দেখাই কৰ্মক্ষেত্ৰ বিগত কেবামাহ ধৰি দিল্লীত আছিল দ্বিতীয় পত্নীৰ সৈতে দিল্লীৰ ব্যক্তিগত প্ৰতিষ্ঠানৰ সিকিউৰিটি গাৰ্ড হিচাপে চাকৰি কৰিছিল আৰু ঘৰতে এৰি থৈ গৈছিল সন্তান সহ প্ৰথম পত্নী পত্নী গাড়ী খপিয়া আৰু কি জেলত ঘাটক ছোৱা মহানগৰী নুনমাটি কৈলাসপুৰত এই ঘটনা সংঘটিত হৈছে এসপ্তাহ পূৰ্বে ফুৰাৰ আগিত মাতাল হৈ পত্নী ডাৰে ঘপিয়া হত্যাৰ চেষ্টা চলাইছিল দেৱাৰে মহানগৰী জ্যোতিনগৰৰ গণেশপাৰৰ পৰা নুনমাটি আৰক্ষী গ্ৰেপ্তাৰ কৰিছে ঘাটক স্বামী অমৰেন্দ্ৰ শৰ্মা দক্ষিণ কামৰপৰ বকৰ অসম মেঘালয় সীমান্তৰ হাহিম আৰা ডাঙাত সন্ধানহীন যুৱজুতি কৰিতাৰ মেতদে উদ্ধাৰ হৈছে মেঘালয় এছডিআৰএ বাহিনীয়ে আৰা ডাঙা জলপ্ৰপাতৰ তীব্ৰ সুতত সন্ধানহীন হোৱা যুৱকজনৰ মেতদে দেৱাৰে উদ্ধাৰ কৰিছে অনিবাৰে সয়গাঁও ধ্ৰুৱজ্যোতি কলিতাৰ সারি বন্ধু কৈতে হাহিম আৰাডঙা পিকনিক স্পটলৈ ফুৰিবলৈ গৈছিল জলপ্ৰপাতত গা ধুবলৈ লওঁতে খৰচুটা পানী দুটি গৈ সন্ধানী হৈছিল যুৱকজন হৰ্থেবাৰীত বৃহৎ পৰিমাণৰ গাঁজা সহ এজনক আটক কৰা হৈছে আটক কৰা গাঁজা সৰবৰাহকাৰীজনৰ জন হৈছে হৰ্থেবাৰী থানাৰ অন্তৰ্গত আমৰিকুৱা গাঁৱৰ হিৰেন ডেকা ইতিমধ্যে আটককাতি হিৰেন ডেকাক লগত লৈ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে অত্যাধিক ঋণৰ বোজা সহিব নোৱাৰি নুনমাটি গোপালনগৰত এজন যুৱকৰ চিপ লৈ আত্মহত্যা শনিবাৰে নিশা এক্সিছ বেংকত কৰ্মৰত অপূৰ্ব হাজৰিকা নামৰ যুৱকজনে ঘৰৰ ফণী কোঠাত চিপ লৈ থকা অৱস্থাত পৰিয়ালৰ লোকে উদ্ধাৰ কৰে আজি এখনৰ পিছত আনখন বিদ্যা মন্দিৰ চুৰে চলাইছে লুটপাট শনিবাৰে নিশা বৰম্বৈ আঞ্চলিক হাইস্কুলৰ চুৰে সংঘটিত কৰিলে চুৰিকাণ্ড চুৰৰ প্ৰায় টাৰ্গেট হৈ থকা বিদ্যালয়খনৰ পৰা এবাৰ চুৰৰ দলে দুৱাৰৰ তলা ভাঙি উঠাই লৈ গ'ল চিলিং ফেনৰ লগতে কেইবাবিধো ইলেক্ট্ৰনিক সামগ্ৰী অসম জাতীয় পৰিষদৰ নেতা জিয়াউৰ ৰহমানৰ বিৰুদ্ধে পুনৰ পত্নীৰ বিস্ফোৰক অভিযোগ জিয়াউৰ ৰহমানে পত্নীক শাৰীৰিকভাৱেও অত্যাচাৰ চলাইছিল অজাপৰ নেতাগৰাকীয়ে পেণ্টৰ বেল্টৰে হাত বান্ধি পত্নীক নিৰ্যাতন চলোৱাৰ অভিযোগ কেৱল ইমানেই নহয় জিয়াউৰ ৰহমানে পত্নীক নিৰ্যাতন চলোৱাৰ সমগ্ৰ দৃশ্য তেওঁলোকৰ দুই কন্যা সন্তানে দেখিছিল বুলিও কয় সেইবাবে পিতৃৰ ওচৰত কন্যা দুগৰাকী থাকিব নিবিচাৰে বুলি উল্লেখ কৰিলে মহিলাগৰাকীয়ে পৰ্যায় লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰত এয়াৰ এছিয়াৰ বিমানত বিজুতি ঘটে দেওবাৰে বেংগালুৰুলৈ যাবলগীয়া বিমানখনত ঘটে যান্ত্ৰিক বিজুতি উৰণৰ পূৰ্বে বিমানখনত ধৰা পৰে এই বিজুতি প্ৰায় এক ঘণ্টা সময় বিমানবন্দৰতে পৰীক্ষা অভিযন্তা দলৰ পাছত সকলো ঠিক হোৱাত বেংগালুৰুলৈ ৰাওনা হয় বিমানখন অসমৰ একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে লোকসভা নিৰ্বাচনত বিজেপিক ভোট নিদিলে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক দুৰ্ভাগ্যজনক আখ্যা দিয়ে ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে শিক্ষা ক্ষেত্ৰ ব্যৱহাৰৰ বিৰোধিতা কৰা নাই তাত থকা আখোৱাসমূহ দূৰ কৰিবলৈহে শিক্ষক সমাজে আহ্বান জনাইছে আখোৱা দূৰ নহলে আগষ্টৰ পৰা শিক্ষা ক্ষেত্ৰ এপ ব্যৱহাৰ নকৰাৰ হুংকাৰ সন্মিলনে
Bihali Podloblusan Dasok Gohan Astromic, Bihali Tonusito Hopolika upon your bus, not Podloblusan Dasok, Dolio Tiko Dibo, Bulu Charito for Pisote, Bihali Borgan Sabagizar, Ronga Gorat, Somikokore, Kunukarnate, Gohan Nokore, Bulu, Motoka Hole. Consent in Basman, Agon to Kupon your bus, Babio Hazu, Ogoponeta, Tulbra, Nobogotito, Kumta, Bihanova, Homosu, Uti Haki, Morongi, Ogopor Hopapoti, Tulbra, Gostito, Edre, Montapokore. লাখোৱা অভয়াৰণ্য বন বিভাগৰ গুলীত নিহত দুই ভাতৃ বাহগৃহত উপস্থিত হৈছে বিধায়ক আমিনুল ইছলাম পুকুৰবাৰী নিখা লাখোৱা অভয়াৰণ্য সুৰাংকৰ মাছ মাৰিবলৈ গৈ বনৰক্ষী গুলীত নিহত হৈছিল দুই ভাতৃ জলেলুদ্দিন আৰু সমীৰুদ্দিন কুম্বাৰৰ পৰা জাগৃতৰ খিলভঙা অঞ্চলত ৰেল বিভাগে চলাব উচিত অভিযান ৰেল বিভাগে খিলভঙা স্থিত ভূমিত অবৈধভাৱে বাস কৰি থকা লোকসকলৰ বিৰুদ্ধে জাৰি কৰিছে এক জাননী অঞ্চলটোত কুম্বাৰে পৰি পৰা চলিব উচিত অভিযান জাগৃতৰ খিলভঙা স্থিত ৰেল বিভাগৰ উক্ত ভূমি বেদখলৰ বিগত বছৰ ধৰি বহবা কৰি আহিছে একাংশ লোকে কিন্তু ৰেল বিভাগৰ এই জাননী পোৱাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে বিভিন্ন প্ৰান্তৰ পৰা আহি চৰকাৰী ভূমি বেদখলৰ বহবা কৰি অহা লোকসকলৰ মাজত বিন্নাকান্দি সমষ্টি বিধায়ক সিরাজউদ্দিন আজমলৰ বিৰুদ্ধে মোৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে বিধায়ক সিরাজউদ্দিন আজমলৰ কাম-কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰি কপাবাৰী পদুমপুখুৰীত প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ সংগঠনে কপাবাৰী কাকি সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ লগতে মোৰাঝাৰ অঞ্চলৰ বহুকেইটা গুৰুত্বপূৰ্ণ পথৰ অৱস্থা এতিয়াও সুচনীয় দীৰ্ঘদিন ধৰি এই গুৰুত্বপূৰ্ণ পথকেইটা মেৰামতিৰ বাবে বৃহত্তৰ মোৰাঝাৰ অঞ্চলৰ ৰাইজে সমষ্টিটোৰ বিধায়ক সিরাজউদ্দিন আজমলক দাবী জনাই আহিছিল যদিও কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ মৰাণ পৌৰসভাৰ অন্তৰ্গত তিনি নং ৱাৰ্ডৰ তুলসী পাল পথত বান পথ যোৱা ঠায়ে ঠায়ে পানীৰ তলত বুৰ যোৱাৰ লগতে ঘৰৰ ভিতৰত একাঠো পৰ্যন্ত পানী সুপৰিকল্পিতভাৱে নলা নৰ্দমা নথকাৰ বাবে অঞ্চলটোত এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হৈছে মানকাছৰ বেৰা ভাঙা প্ৰথম খণ্ড গাঁৱত গৰা খহনীয়াত ক্ষতিগ্ৰস্ত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে গৰা খহনীয়াগ্ৰস্ত ৰাইজক ক্ষতিপূৰণ দিয়াৰ নামত অনিয়ম হোৱাৰ অভিযোগ উত্থাপন কৰি এই প্ৰতিবাদ সাব্যস্ত কৰিছে ধনৰ বিনিময়ত শামসুদ্দিন নামৰ এজন মণ্ডলে গৰা খহনীয়া ক্ষতিগ্ৰস্ত ক্ষতিপূৰণৰ নামত এই অনিয়ম সংঘটিত কৰাৰ অভিযোগ মঙ্গলদৈ বেগা নদীৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা খহনীয়াৰ ফলত নৈপৰীয়া লোকৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাঢ়নী পানীয়ে মোৱামাৰী গাঁও পঞ্চায়তৰ বৃহত্তৰ অঞ্চলত সৃষ্টি কৰা খহনীয়াৰ ফলত এটা পৰিয়ালৰ বাসগৃহৰ লগতে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জাহ যায় খহনীয়াৰ কবলত পৰা মোৱামাৰী গাঁৱৰ লোকে বাৰম্বাৰ জলসম্পদ বিভাগক খহনীয়া ৰোধ কৰাৰ বাবে দাবী জনাই আহিছে যদিও আজিলৈকে বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা কৰ্তৃপক্ষৰ অৱহেলাত নিশ্চিন্ন হোৱাৰ দিশে এতিয়া কেৰিমাৰী গাঁৱৰ বৃহত্তৰ অঞ্চল গোৱালপাৰাত খহনীয়া লৈছে কালো পশ্চিম গোৱালপাৰাৰ খুটামাৰী গাঁওবাসী বিগত বছৰ প্ৰায় খহনীয়াৰ কবলত পৰিছে গাঁওখনৰ শতাধিক বাসগৃহ জাহ গৈছে নদীৰ বুকুত ইপিনে খহনীয়াগ্ৰস্ত ৰাইজে চৰকাৰ প্ৰশাসনক বাৰম্বাৰ খহনীয়া সমস্যা সমাধানৰ বাবে কাকুতি মিনতি কৰাৰ পিছতো কোনো সুফল নাই পোৱা দেওবাৰে খুটমাৰী অঞ্চলত খহনীয়া বুজ ল'বলৈ উপস্থিত হয় পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক একে ৰশ্বিদ আলম জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক লগত লৈ নাৱেৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে বিধায়কগৰাকীয়ে অঞ্চলটো পৰিদৰ্শন কৰি অতি শীঘ্ৰে খহনীয়া সমস্যা সমাধান কৰা হ'ব বুলি আশ্বাস দিয়ে বিধায়কগৰাকীয়ে যোৰহাট জিলাৰ জাজিমুখত বৰলুইটৰ খহনীয়া লৈছে কালো জাজিমুখৰ বৰলুইটত জাগ হৈছে লুইপৰীয়া সগুনপাৰাৰ বহু লোকৰ ঘৰ বাৰী বাট পথ ভুক্তভোগী ৰাইজৰ অভিযোগ প্ৰতিবাৰে জাজিমুখৰ খহনীয়া প্ৰতিৰোধ কৰিবলৈ আঁচনি ঘোষণা কৰা হয় যদিও সেয়া কাৰ্যকৰী হোৱা পৰিলক্ষিত হোৱা নাই এটা মাহৰ ভিতৰতে নগাঁও জিলাৰ কামপুৰৰ বিস্তৰ অঞ্চলত দুটাকৈ বানে ব্যাপক ক্ষতি সাধন কৰে বানে বিধ্বস্ত কৰি পেলালে কামপুৰৰ বিভিন্ন অঞ্চল বৰ্তমান বান কমিল যদিও বানৰ পাছত বান বিধ্বস্ত অঞ্চলসমূহত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে বানে বিধ্বস্ত কৰা কামপুৰৰ চাংচকীৰ শতাধিক পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ পৰিছে দুটাকৈ বানে তছনছ কৰি পেলালে চাংচকীৰ অঞ্চলৰ বহু লোকৰ হেঁপাহৰ ঘৰখন একাঠো পৰ্যন্ত বোকা আৰু পলসে ভৰি পৰিছে বহু লোকৰ বাসগৃহ যাৰ বাবে এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে বৰ্ণাত্মসকলে ক্ৰমাৎ হ্ৰাস পাইছে পশ্চিম নলবাৰী বান পৰিস্থিতি বান কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও আঁতৰা নাই বৰ্ণাটৰ দুখ দুৰ্দশা এতিয়া পশ্চিম নলবাৰী বৰবিলা পূৰ্ণি খেলুৱাকে ধৰি বহু অঞ্চলত বান কমিছে যদিও ঘৰৰ ভিতৰত বৰ্তমানেও পানী আছে যাৰ বাবে এতিয়া ওখ ঠাই বা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে বৰ্ণাটসকলে আনহাতে বানপীড়িত অঞ্চলসমূহত নলবাৰী জিলা প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ বছৰৰ প্ৰথমটো বানৰ কবলত পৰা নলবাৰী জিলাৰ পশ্চিম নলবাৰীত বিস্তৰ ক্ষতি সাধন হৈছে বুঢ়াদিয়া নৈ মথাউৰি ভঙাৰ ফলত প্লাৱিত হৈছে বহু অঞ্চল
গপুরা হাবাজানত এটি শিশুর করুণ মৃত্যু উপযুক্ত চিকিৎসার অভাবত শিশুটির মৃত্যুর গুরুতর অভিযোগ পরিয়াল বর্গর তিনি বছরের শিশুটিক কলাবাড়ি আদর্শ চিকিৎসালয়ে নিয়া হয় যদিও চিকিৎসকে শিশুটিক উপযুক্ত চিকিৎসা প্রদান নকরার ফলতে মৃত্যু হওয়ার অভিযোগ পরিয়ালর শিবসাগর 15টা জাতীয় জনগোষ্ঠীয় সংগঠনে সাব্যস্ত করব প্রতিবাদ 25 আর 26 জুনত ওএনজিসির বিরুদ্ধে কেইবাটাও দাবি তুলি জাতীয় জনগোষ্ঠীয় সংগঠন কেইটাই উত্তাল প্রতিবাদ সাব্যস্ত করব সরকারি মেয়রপেসত ধ্বংসর গড়া হলে কোটি টাকার সম্পত্তি পুনর পরিত্যক্ত হওয়ার দিকে রূপসি বিমানবন্দর 39 বছর পিছত পুনর যাত্রীবাহী বিমান পরিষেবা আরম্ভ হওয়া রূপসি বিমানবন্দর বিগত 200 দিনে চলাচল করা নাই কোনো বিমান ইপিনে এলায়েন্স এয়ারে যোৱা 22 জুনৰ পৰা ৰূপসি কলিকতাৰ মাজত বিমান চলাচল কৰিব বুলি আনুষ্ঠানিকভাৱে প্ৰচাৰ কৰিছিল কিন্তু যোৱা শনিবাৰে 22 জুনত টিকট কাটি বিমান পৰিষেৱা নোপোৱাৰ ফলত জাংগু খাই উঠিছে একাংশ যাত্ৰী এলায়েন্স এয়াৰ সংস্থাটোৰ গ্ৰাউণ্ড ষ্টাফ বৰ্তমানলৈকে আহি নোপোৱাত বিমান চলাচলৰ সম্ভাৱনা নাই বুলি সদৰি কৰে এয়াৰপৰ্ট কৰ্তৃপক্ষই তেনে ক্ষেত্ৰত এলায়েন্স এয়াৰৰ গ্ৰাউণ্ড ষ্টাফ কেতিয়া আহিব সেই বিষয়ত কোনো তথ্য এতিয়ালৈকে এয়াৰপৰ্ট কৰ্তৃপক্ষৰ হাতত নাই বাক্সা জৰাজীৰ্ণ পথে বিপদ মাতিছে পথচাৰী জিলাখনৰ সীমান্তৱৰ্তী নৱস্থী পনখাটা সংযোগী পথটো দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ ফলত যাতায়াতৰ অনুপযোগী হৈ পৰিছে পথটো পুনৰ নিৰ্মাণৰ বাবে অঞ্চলটোৰ ৰাইজে দাবী জনাই অহাৰ পাছতো গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ রাজ্য ভিন্ন প্রান্তত বন্ধ হয়ে থাকা পরিবহন নিগমের বাস আস্থানসমূহ পুনৰ উজ্জীবিতকরণের বাবে পদক্ষেপ গ্রহণ করা হয়েছে ইতিমধ্যে বন্ধ হয়ে থাকা এএসটিসি বাস আস্থানসমূহক লৈ সার্ভে আরম্ভ করেছে বিভাগটো কলিয়াবৰতো বছৰ বছৰ ধৰি বন্ধ হৈ আছে তিনিটা এএসটিসি বাস আস্থান শিলঘাট কলিয়াবৰ তিনিআলি আৰু কুঠৰি এই তিনিটা বাস আস্থানৰ অৱস্থা আজিও জৰাজীৰ্ণ এই বাস আস্থানসমূহৰ পুনৰ উজ্জীবিতকৰণ কৰি বাস চলাচল ব্যৱস্থা কৰিব বুলি মন্তব্য কৰে পৰিবহণ মন্ত্ৰী কেশৱ মহন্তই মহানগৰীৰ পদপথসমূহত ভৰি পৰিছে খাদ্য দোকানেৰে লগতে পদপথত ভৰি পৰিছে আন আন সামগ্ৰীৰ দোকান সন্ধিয়াৰ সময়ত গ্ৰাহকৰ ভিৰৰ বাবে অসুবিধা হৈছে পদপথ ব্যৱহাৰকাৰী কোনো অনুজ্ঞাপত্ৰ অবিহনে খোলা হৈছে এইসমূহ পদপথৰ দোকান ভৈৰৱকুণ্ড বালিসমূহ বজাৰত বিধ্বংসী অগ্নিকাণ্ড ভয়াবহ অগ্নিকাণ্ডত দুখনকৈ ৰেষ্টুৰেণ্টত চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ড সংঘটিত হৈ সম্পূৰ্ণ জাহ হৈছে শুক্রবারে কাজিরঙার বাগরিত সংঘটিত এক পথ দুর্ঘটনার প্রাণ হেরা কাজিরঙা রাষ্ট্রীয় উদ্যানের বয়োজ্যেষ্ঠ বনকর্মী বুকুল গগৈর শেষকৃত্য সম্পন্ন সতীর্থ হেরার শোকত ভাগি পড়েছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বনকর্মীসকল বাক্সার ভারত ভুটান সীমান্তত উদ্ধার হয়েছে একটা মৃত হাতি পোয়ালি ভুটানের পর বই অহা দেরিং নদীত উদ্ধার মৃত হাতি পোয়ালিটি জেলাখনের ফোনখাটা সংরক্ষিত বনাঞ্চলের অন্তর্গত আমবাড়ীত দেওবারে পোয়া প্রত্যক্ষ করে মৃত হাতি পোয়ালিটি সোনাপুরের চকুরিপাড়াত বন্যশস্যের উপদ্রব নিশা পাহাড়ের নামি অহা দুটাকৈ বন্যশস্যের উপদ্রব চলায় অঞ্চলটোত চকুরিপাড়া অঞ্চলটোর সুরেন ফাংশো নামের লোকজনের ঘর দুটা বন্যশস্যের উপদ্রব চলায় লণ্ড ভণ্ড করলে বাসগৃহ খাই তহিলং করে ভঁড়ালের ধান লগতে বিনষ্ট করে সা সম্পত্তিও মহানগরী খনামুখস্থিত সন্ত নিরঙ্কারী মিশনত রক্তদান শিবিরের আয়োজন 1986 চনের পর আরম্ভ হওয়া সন্ত নিরঙ্কারী মিশনত রক্তদান করে শতাধিক পুরুষ মহিলা মহানগরীর বিভিন্ন প্রান্তর সন্ত নিরঙ্কারী সদস্য সকলেও রক্তদান করে গুৱাহাটী প্রেস ক্লাবত এখন নতুন গ্রন্থ উন্মোচন করা হয়েছে সাম্যবাদী বিপ্লবর পটভূমিত লিখিত এই গ্রন্থখনের নাম ইয়ে আজাদী ঝুঠা হে এই গ্রন্থখনের সম্পাদনা করে উলিয়াইছে অনিল কুমার কলিতাই দেওবারে গ্রন্থখন মুক্তি করে বিধায়ক পৃথ্বীরাজ রাভাই কোকৰাঝাৰ চহৰস্থিত ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জী পাৰ্ক আৰু নিৰ্মাণ কমিটিৰ উদ্যোগত 70 সংখ্যক বলিদান দিৱস পালন কৰা হৈছে দেওবাৰে দিনযোৰা কাৰ্যসূচীৰে শ্যামাপ্ৰসাদ মুখাৰ্জীৰ 70 সংখ্যক বলিদান দিৱস পালন কৰা হয় এখন জেপ্লেন সাজি চমক সৃষ্টি কৰিছে চৰাইদেউৰ এজন ছাত্ৰই এবছৰজোৰা অক্লান্ত চেষ্টাৰ অন্তত সোণাৰী চিকনৰ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ বিজ্ঞান শাখাৰ ছাত্ৰ আদিত্য প্ৰজাই ট্ৰান্সমিটাৰ সংলগ্ন থকা ৰিমটত ব্যৱহৃত এখন জেপ্লেন সাজি উলিয়াইছে অসমত প্ৰথমবাৰৰ বাবে কলিয়াবৰ মহাবিদ্যালয়ত শিক্ষাৰ্থীৰ দ্বাৰা বাণিজ্যিক বিপণী মুকলি কৰা হৈছে অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা আৰতী বসুমতাৰীৰ নেতৃত্বত ষ্টুডেণ্ট ক্ৰিয়েটিভ কৰ্ণাৰ মুকলি কৰা হৈছে এই বিপণীখনত প্ৰাক্তন আৰু অধ্যয়নৰত শিক্ষাৰ্থীয়ে নিজে প্ৰস্তুত কৰা সামগ্ৰী বিক্ৰী কৰা হয় নগাঁৱত অসম অলিম্পিক সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিশ্ব অলিম্পিক দিৱস দেওবাৰে পুৱা নগাঁৱৰ নুৰুল আমিন ষ্টেডিয়ামত উদযাপিত অলিম্পিক ডে ৰাণত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে নর্থ ইস্ট ফুটবল ডেভেলপমেন্ট কাউন্সিল গঠন করা হয়েছে গুৱাহাটীত অনুষ্ঠিত গুরুত্বপূর্ণ বৈঠকত উত্তর পূর্বাঞ্চলের আটাইকেইখন রাজ্য প্রতিনিধি অংশগ্রহণ করেছে এই কমিটির সভাপতির দায়িত্ব মিজোরামের ক্রীড়ামন্ত্রী টেটে আমারক দিয়া হয়েছে উত্তর পূর্বাঞ্চলের 8খন রাজ্যের মাজত অনুষ্ঠিত হব চ্যাম্পিয়ন্স লীগ টি টুয়েন্টি বিশ্বকাপত আন এক ঘটনা আফগানিস্তানের হাতত পরাস্ত অস্ট্রেলিয়া আফগানিস্তানের হাতত 21 রান পরাস্ত কেঙ্গারু বাহিনী প্রথমে বেটিং করে আফগানিস্তানে করেছিল 148 রান 127 রানত অল আউট কেঙ্গারু বাহিনী সুপার এইটত আফগানিস্তানের হাতত পরাস্ত হল অস্ট্রেলিয়া
ইসরো আন এক সফলতা সফলতার অবতরণ করে আর এল ভি লেক্স থ্রি পুষ্পকে বাঙ্গালোর চিত্র দুর্গ জেলার সাল্লা কেরটত সফলতার অবতরণ করে পোহাত বাজার সফলতার অবতরণ করে আর এল ভিয়ে